चल रहा था ब्याज जाएगा আজি অসমৰ কাৰণে আজি এক সুন্দৰ মুহূৰ্ত আজি সুখবৰ এইকাৰণে কৈছোঁ সুখবৰ যে যিহেতু পূৰ্বতে আমাৰ অসমৰ মানুহৰ এটা ধাৰণা এটা আছিলে যে আমাৰ অসমত ইমান ধান উৎপাদন হোৱাৰ পিছতো আমি এফ চি আইৰ জৰিয়তে আমি বহি ৰাজ্যৰ আমি চাউল খাবলগীয়া হয় এই বিষয়টো বহুতৰ মনত প্ৰশ্ন এটা আছিলে যে ইমান ধান উৎপাদন হোৱাৰ পিছত আমি কিয় খাবলগীয়া হয় কিন্তু সৌভাগ্যক্ৰমে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আমি ন্যূনতম সমৰ্থিত মূল্য ধানৰ ক্ষেত্ৰত যেতিয়া একৈছশ তিৰাশী টকাকৈ পালোঁ আৰু পোৱাৰ পিছত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ দূৰদৰ্শী চিন্তাৰ ফলস্বৰূপে আমি এতিয়া অসমৰ খেতিয়কে উৎপাদন কৰা ধান আমি ধান ক্ৰয় কেন্দ্ৰৰ জৰিয়তে আমি কিনিছোঁ আৰু সেইবোৰ কিনি অসমৰ মিলাৰৰ জৰিয়তে আমি চাউল উৎপাদন কৰিছোঁ আৰু সেই চাউল উৎপাদন কৰাৰ পিছত আমাৰ আছাম ফুড এণ্ড চিভিল ছাপ্লাই কৰ্পৰেশ্যন লিমিটেড য'ত নেকি উপাধ্যক্ষ আমাৰ দেৱান মৰল ডাঙৰীয়া আৰু য'ত নেকি এম ডি দিগন্ত দাস ডাঙৰীয়া তেওঁলোকৰ সক্ৰিয় সহযোগত আমি পেডী পুকুৰ জৰিয়তে ধান অসমৰ মানুহৰ পৰা কিনিছোঁ আৰু আমি অসমৰ মানুহৰ পৰা কিনি আমি সেই আমি অসমতে ধান মিলিং কৰি আমি এতিয়া এফ চি আইৰ পৰিৱৰ্তে আমি ফুড এণ্ড চিভিল ছাপ্লাই কৰ্পৰেশ্যন লিমিটেডে পোনপটীয়াকৈ আজিৰ পৰা সমবায়ৰ জৰিয়তে সুলভ মূল্যৰ দোকানীসমূহত দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু এই ব্যৱস্থাৰ আনুষ্ঠানিক উদ্বোধন আজি আমাৰ বঙাইগাঁও জিলা আৰু বিশ্বনাথ জিলাত আমি আৰম্ভ কৰিছোঁ মই ভাবোঁ যে আগন্তুক দিনত এইটো বছৰতে আমি দহখন জিলাত এনেকুৱাকৈ ডিচেণ্ট্ৰিলাইজ প্ৰচেছ ডিচেণ্ট্ৰিলাইজ প্ৰকুৰমেণ্ট ছিষ্টেম সেই চিষ্টেমটো মানে হৈছে কি নিজৰ ধান নিজে কিনি চাউল উৎপাদন কৰি নিজৰ মানুহক খোৱাটোৱে হৈছে কিচিপি ছিষ্টেম বুলি কয় আৰু এইটো পূৰ্বতে অসমত নাছিলে পোন প্ৰথমবাৰৰ পৰা হৈছে গতিকে এইটো আমাৰ অসমৰ কাৰণে এইটো সুখবৰ আমি অসমৰ ৰাইজক আহ্বান জনাইছোঁ যে আমি সমগ্ৰ অসমতে যদি এই ব্যৱস্থা কৰিব লাগে অসমৰ ধানৰ পৰা চাউল উৎপাদন হোৱা মানুহে যদি খাবলগীয়া হয় সুলভ মূল্যৰ দোকানে জৰিয়তে তেতিয়াহ'লে আমাৰ অধিক ধান উৎপাদন কৰিব লাগিব দহ লাখ মেট্ৰিক টন ধান উৎপাদন কৰাৰ কাৰণে আমাক নিৰ্ধাৰিত লক্ষ্য দিছিলে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া কিন্তু কৃষকসকলে আমি একৈছশ তেৰাশী টকা দাম দিয়াৰ পিছতো এতিয়ালৈ ছয় লাখ মেট্ৰিক টন ধানহে আমি পাইছোঁ গতিকে আমি ছয় লাখ মেট্ৰিক টন ধনত ধানত যদি আৱদ্ধ থাকোঁ তেতিয়াহ'লে আমি ডি চি পি মুদত আমি যাব নোৱাৰিম গতিকে আগন্তুক দিনত আমি পোন্ধৰৰ পৰা বিছ লাখ মেট্ৰিক টন যাতে ধান যাতে আমি আমি উৎপাদন কৰি আমাক যাতে দিব পাৰে তাৰ কাৰণে অসমৰ কৃষক ৰাইজক মই আহ্বান জনাইছোঁ আৰু যিহেতু এনেকুৱা ধানৰ ক্ষেত্ৰত যিহেতু আমাৰ অসম চৰকাৰৰ কৃষি বিভাগে যথেষ্ট ধৰণৰ বিনামূলীয়া সাৰকে বীজকে আদি কৰি বিভিন্ন ধৰণৰ যিহেতু যিহেতু যান্ত্ৰিক সঁজুলি যিহেতু প্ৰদান কৰিছে গতিকে ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলক আহ্বান জনাইছোঁ যে তেওঁলোকে এতিয়া ক্ষুদ্ৰ ক্ষুদ্ৰ চাহ খেতিৰ পৰিৱৰ্তে তেওঁলোকে উজনি অসমৰ ডিব্ৰুগড় তিনিচুকীয়া যোৰহাটকে শিৱসাগৰকে আদি কৰি সেইবোৰ অঞ্চলত যাতে তেওঁলোকে যাতে এতিয়া ধান উৎপাদনৰ ক্ষেত্ৰত যাতে মনোনিৱেশ কৰিব পাৰে তাৰ কাৰণে আহ্বান জনাইছোঁ এই ধান খেতি কৰিলে দুই প্ৰকাৰ লাভ হয় কাৰণ ধান খেতি চপোৱাৰ পিছতে আমি সৰিয়হ খেতি তাত কৰিব পৰা কাৰণে সুন্দৰ সুবিধা থাকে যিহেতু মাটি সাৰুৱা হৈ থাকে আৰু তেতিয়া আমি যিহেতু আমাৰ অসমত এতিয়াও সৰিয়হ যিমান প্ৰডাকশ্যন হ'ব লাগে সিমান হোৱা নাই গতিকে ধানৰ খেতিৰ লগতে আমি সৰিয়হ খেতিসকলে এটা সুবিধা পাওঁ তাৰ কাৰণে সদাশয় অসমৰ কৃষকসকলক মই আহ্বান জনাইছোঁ কৃষি আৰু কৃষকে যিহেতু ভাৰতৰ কৃষিৰ অৰ্থনীতিৰ মূল মেৰুদণ্ড বা অসমৰো কৃষিৰ অৰ্থনীতিৰ মূল মেৰুদণ্ড কৃষি আৰু কৃষক গতিকে তেওঁলোকক মই অধিক ধান আৰু অধিক সৰিয়হ উৎপাদন কৰাৰ কাৰণে আজি আহ্বান জনাইছোঁ আৰু আজি বঙাইগাঁৱৰ আৰু বিশ্বনাথ জিলাৰ আজিৰ পৰা ডি চি পিৰ যিটো মুঠ সেই মুডটো আজি আমি আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছোঁ